knock knock kun bahir moi corona oh corona tumak chini nai pa ghor kot moi china mal kintu baki sinaki nidu khuponi he putu mur naam he corona kintu kaam norokole potua ene koi je din ahil corona lahakoi hol lockdown ghokona pas babislu du dinor alohi naike hoi jabo kintu etia dekhu sob nuhua kori heribo ভাবিছিলোঁ 2020 জীৱনত নতুন আশা আনিব নতুন পোহৰ দিব কোম্পানীয়ে ইনক্ৰিমেণ্ট দিম বুলি দিছিলে কথা ঘৰটো ভাবিছিলে মোৰ বিয়াখনৰ কথা বহুদিনৰ পেৰসীৰ লগত হ'ব ভাবিছিলোঁ মিলন এদিনা কিন্তু এতিয়া দেখোঁ ইনক্ৰিমেণ্ট বাদ চাকৰিটো যাব মালটো ঘৰতে বুঢ়ী হ'ব কি হ'ব মোৰ দফা চোৱা ভাই কৰোণা আমাক মাৰিব খুজিছা মাৰা এইটো জানি এদিন এই পৃথিৱীলৈ আহিছিলোঁ যেতিয়া কিন্তু ভাই জীয়াই থকা কেইদিনটো শান্তিৰে খাবলৈ দিয়া আজি এক মাহ হ'ল এটুপিও ডিঙিত পৰা নাইকিয়া খাবলৈ পাইছোঁ মাছ গাহৰি কুকুৰা শাক পাচলিৰ অভাৱ তেনেকৈ নাইকিয়া কিন্তু জুলীয়া বিট বুলি ক'বলৈ গ'লে মোৰ হাতত আছে অকল চাকনা বাদাম মোৰ হাতত বাদাম মোৰ ফ্ৰিজত বাদাম মোৰ সোঁফালে বাদাম মোৰ বাওঁফালে বাদাম খুদা বাদাম নোহোৱা হৈছে হজম কিন্তু জুলীয়া বিটহে ক'ত পাম বাদাম হুইস্কিৰ লগতো বাদাম বিয়েৰ লগতো বাদাম কেতিয়া যে সেইদিন ঘূৰাই পাম জুলীয়াৰ টেষ্টেই পাহৰি যাম কৰোণা যাৱক জহন্নাম বাদাম